মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত অষ্টম শ্ৰেণীৰ স্ব শিকন সমল নম্বৰ দুইৰ বিজ্ঞানৰ যিখিনি তোমালোকক কৰিবলৈ দিছিল এইখিনি আমি আলোচনা কৰিম। ভিডিঅ'টো তোমালোকে একেলগে চাই থাকিবা, লগতে হিন্দী, অসমীয়া আদিৰ ভিডিঅ' আমি আগতে আপলোড কৰিছোঁ, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত ক্লিক কৰি তোমালোকে চাই ল'বা। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। ইয়াতে কি দিছে চোৱা, 5 নম্বৰ 18 বৰ্জিত পানীৰ কথা। আমি সপ্তম শ্ৰেণীত এই ভাগটো পাইছিলোঁ, তোমালোকে যদি সপ্তম শ্ৰেণীৰ কিতাপখন আছে তোমালোকে তাত চাই ল'বা। চমু আভাস দি আছে, ছাত্ৰ ছাত্ৰীসকল আমি সকলোৱে জানো যে পানীয়েই আমাৰ প্ৰাণ, হয়নে নহয় চোৱা? পানীয়ে হৈছে আমাৰ প্ৰাণ, পানী নহ'লে আমি জীয়াই থাকিবলৈ নোৱাৰোঁ। কিন্তু জনসংখ্যা বৃদ্ধি, প্ৰদূষণ, ঔদ্যোগিক বিকাশ আদি বিভিন্ন কাৰণত পৃথিৱীত খোৱাৰ উপযোগী বিশুদ্ধ পানীৰ ক্ৰমাগতভাৱে নাটনি হৈ আহিছে। পৃথিৱীত যিমান পানী আছে সকলোখিনি পানীয়ে খোৱাৰ বাবে উপযোগী নহয়, আৰু যিখিনি পানী খোৱাৰ একেবাৰে কম পানীখিনি খোৱাৰ বাবে উপযোগী, সেই খোৱাৰ বাবে উপযোগী পানীখিনিও জনসংখ্যা বৃদ্ধি হোৱাৰ ফলত, প্ৰদূষণ, ঔদ্যোগিক বিকাশ আদি বিভিন্ন কাৰণত বিশুদ্ধ হোৱা পানীৰ নাটনি হৈ আহিছে। সেয়েহে পানীৰ অপচয় ৰোধ কৰাত আমি গুৰুত্ব আৰোপ কৰিব লাগিব। সেয়েহে আমি কি কৰিব লাগিব, পানীৰ অপচয় মানে বিনা কাৰণত আমি পানী ব্যৱহাৰ কৰিব নালাগে। আমাৰ ঘৰ, উদ্যোগ, চিকিৎসালয় আদিত ব্যৱহাৰ কৰি পেলাই দিয়া পানীখিনিক বৰ্জিত পানী বোলা হয়। এই বৰ্জিত পানী কাক বোলে, যে আমাৰ ঘৰ, উদ্যোগ, চিকিৎসালয় আদিত এবাৰ ব্যৱহাৰ কৰি পেলাই দিয়া পানীখিনিকেই বৰ্জিত পানী বুলি কোৱা হয়। এই বৰ্জিত পানীখিনি উপচাৰ অৰ্থাৎ পৰিষ্কাৰ কৰি পুনৰ ব্যৱহাৰৰ উপযোগী কৰি পানী প্ৰদূষণ আৰু অপচয় ৰোধ কৰিব পৰা কথাটো আমি জানো। এই যিখিনি বৰ্জিত পানী আছে এবাৰ ব্যৱহাৰ কৰি পেলাই দিয়া পানী, সেই পানীখিনিয়ে আমি পৰিষ্কাৰ কৰি পুনৰভাৱে ব্যৱহাৰৰ বাবে উপযোগী কৰি পানী প্ৰদূষণ আৰু অপচয় ৰোধ কৰিব আমি পাৰোঁ। আহাচোন আমি তলৰ ক্ৰিয়াকলাপকেইটা কৰি চাওঁ। এতিয়া আমাক ক্ৰিয়াকলাপ দিয়া আছে, এইটো চাওঁ আহাচোন। ক্ৰিয়াকলাপ নম্বৰ 1, তোমালোকে ভালদৰে পৰ্যবেক্ষণ কৰি তলৰ তালিকাখন পূৰ কৰা। এখন আমাক তালিকা দি আছে, এই তালিকাখন পূৰ কৰিবলৈ দিছে। ইয়াত চোৱা, পানীখিনি জিভাত লগাই সোৱাদ নল'বা। এই যিখিনি পানী দিয়ে নাম দিয়া আছে ইয়াতে, যেনে ধৰক শাক পাচলি ধোৱা পানী, মাছ মাংস ধোৱা পানী, এইবিলাক তোমালোকক জিভাত লগাই সোৱাদ ল'বলৈ মানা কৰিছে। ইয়াতে চোৱা কি দি আছে, বৰ্জিত পানীৰ প্ৰকাৰ, যেনে ধৰা দিয়া আছে শাক পাচলি ধোৱা পানী। ইয়াতে গোন্ধ আছেনে নাই সুধিছে। শাক পাচলি ধোৱা পানীত গোন্ধ আছে, বা কিছুমানত নাথাকেও বাৰু, তথাপিও আছে। মিহলি হৈ থকা দূষিতকাৰক দ্ৰব্য, এই শাক পাচলি ধোৱা পানীখিনিত মিহলি হৈ থকা দূষিতকাৰক বা বেয়া দ্ৰব্য কি আছে, লিখিবা শাক পাচলিৰ পেলনীয়া অংশবিলাক আছে। তাৰপিছত চোৱা, পানীখিনি গৈ জমা হোৱা স্থান, এই যিখিনি শাক পাচলি ধোৱা পানী আছে এই পানীখিনি ক'ত জমা হয়, ইয়াতে দিয়া আছে বাৰীৰ চুকৰ 10 স্থানত। যদি পুনৰ অন্য কামত ব্যৱহাৰ কৰিব পাৰি কামটো উল্লেখ কৰা। এই শাক পাচলি ধোৱা পানীখিনি যদিহে আমি পুনৰ অন্য কামত ব্যৱহাৰ কৰিব পাৰোঁ কি কামত ব্যৱহাৰ কৰিব পাৰোঁ, এই ঘাৰটোত আমাক লিখিবলৈ কৈছে। যেনে আমি ফুলৰ টাব, গছৰ গুৰিত দিয়া আদি কামত আমি ব্যৱহাৰ কৰিব পাৰোঁ। তাৰপিছত চোৱা, মাংস ধোৱা পানী, গোন্ধ আছেনে নাই, আছে। মিহলি হৈ থকা দূষিতকাৰক দ্ৰব্য, মাছ মাংসত লাগি থকা কিছু পদাৰ্থ, এইখিনি তোমালোকে চিনি নাপাব পাৰা, কাৰণ এই যিটো ঘাই আছে একেবাৰে সৰু। মই কৈ দিছোঁ চোৱা, মাছ মাংসত লাগি থকা কিছু পদাৰ্থ, তোমালোকে সৰু সৰুকৈ লিখিবা, এইখিনি লিখিবা, মাছ মাংসত লাগি থকা কিছু পদাৰ্থ। পানীখিনি জমা গৈ জমা হোৱা স্থান লিখিবা, এইটোৱে লিখি দিবা, বাৰীৰ চুকৰ 10 স্থানত। পুনৰ ব্যৱহাৰ কৰিব পাৰোঁনে, পাৰোঁ, পচন সাৰৰ গঠনত আমি এই পানীখিনি দিব পাৰোঁ। তাৰপিছত চোৱা, বাচন ধোৱা পানীত গোন্ধ আছে, মিহলি হৈ থকা দূষিতকাৰক দ্ৰব্য, বাচন ধোৱা চাবোনৰ ফেন, পানীখিনি গৈ জমা হোৱা স্থানত লিখিবা, বাৰীৰ চুকৰ 10 স্থান। পুৰৰ অন্য কামত ব্যৱহাৰ কৰিব পাৰিনে, নোৱাৰি। তাৰপিছত চোৱা, কাপোৰ আওডালা পানী, গোন্ধ আছেনে নাই, আছে। মিহলি হৈ থকা দূষিতকাৰক দ্ৰব্য কি লিখিবা, চাবোনৰ ফেন মিহলি থাকে আৰু কাপোৰৰ মলি, ক'ত জমা হয় পানীখিনি, বাৰীৰ চুকৰ 10 স্থানত। অন্য কামত ব্যৱহাৰ কৰিব পাৰোঁনে, পাৰোঁ, আমি গছৰ গুৰিত দিয়া দিব পাৰোঁ। তাৰপিছত চোৱা, সকলো গছৰ গুৰিতে নহয়, কিছুমান গছৰ গুৰিত আমি দিব পাৰোঁ। তাৰপিছত চোৱা, মুখ ধোৱা পানী, গোন্ধ আছেনে নাই, আছে। মিহলি হৈ থকা দূষিতকাৰক দ্ৰব্য, এই যিটো খালী ঠাই আছে এইখিনিত তোমালোকে এইখিনি লিখিবা, কি কি মিহলি থাকে, দাঁতত লাগি থকা খাদ্যাংশ, মানে আমি বিভিন্ন ধৰণৰ বস্তু খাওঁ, এই বস্তু কিছুমানৰ, খোৱা বস্তু কিছুমানৰ কিছু অংশ আমাৰ দাঁতত লাগি থাকে, আৰু মুখ ধুলে এই দাঁতত লাগি থকা কিছু খাদ্যাংশ ওলাই যায়, আৰু লগতে টুথপেষ্টৰ ফেন তোমালোকে এই ঘাইটোত লিখি দিবা।
তাৰপিছত দিয়া আছে পানী গৈ জমা হোৱা স্থানটো লিখিবা বাৰীৰ চুকৰ 10 স্থানত, যদি পুনৰুদ্ধাৰণ ব্যৱহাৰ কৰিব পাৰ এইটো হ'ব নোৱাৰি। গতিকে এইখিনি চিনি নাপালে মোক হোৱাটছএপত মেছেজ কৰি সুধিবা, ডেস্ক্ৰিপশ্যনত হোৱাটছএপ নম্বৰ দিয়া আছে। তাৰপিছত চোৱা কি দিয়া আছে, গা ধোৱা পানী, গা ধোৱা পানী হ'ব এইটো আছে, আৰু ইয়াতে লিখিবা গাৰ মলি আৰু চাবোনৰ ফেন মিহলি হৈ থাকে, ক'ত জমা হয় পানীখিনি বাৰীৰ চুকৰ 10 স্থানত, আৰু আন কণ ব্যৱহাৰ কৰিব পাৰিনে এইটো নোৱাৰি লিখিব পৰা, বা আমি গছৰ গুৰিত দিব পাৰোঁ যদিহে ভালদৰে পানীখিনি সংৰক্ষণ কৰিব পাৰোঁ। তাৰপিছত চোৱা গাড়ী মটৰ ধোৱা পানীত গোন্ধ আছে, কি কি মিহলি হৈ থাকে, গাড়ীত লাগি থকা ধূলি মাকতি আদি মিহলি হৈ থাকে, আৰু ক'ত জমা হয় পানীখিনি বাৰীৰ চুকৰ 10 স্থানত, এইটো নোৱাৰি বুলি লিখিছোঁ, তোমালোকে যদিহে বিচৰা লিখিব পৰা। গাড়ী মটৰ ধোৱা পানী আমি গছ গছনিৰ গুৰিত আমি দিব পাৰোঁ। তাৰপিছত চোৱা অন্যান্য কামত ব্যৱহাৰ কৰা পানী, গোন্ধ আছেনে নাই সুধিছিল, গতিকে কিছুমানত আছে আৰু কিছুমানত নাই, কাৰণ কি কি কামত ব্যৱহাৰ কৰে ইয়াতে উল্লেখ কৰা নাই। আৰু ইয়াতে লিখিবা এই ঘৰটো যে ভিন ভিন দূষিতকাৰক পদাৰ্থ, ভিন ভিন দূষিতকাৰক পদাৰ্থ মিহলি হৈ থাকে, আৰু পানীখিনি গৈ ক'ত জমা হয় বাৰীৰ চুকৰ 10 স্থানত, এইটো লিখিবা নোৱাৰি। গতিকে এইখিনি লিখিবা, এই ঘাইটোত লিখিবা কিছুমানত আছে আৰু কিছুমানত নাই। তাৰপিছত এই ঘাইটোত লিখিবা ভিন ভিন দূষিতকাৰক পদাৰ্থ, এইটো হৈছে গাড়ীত লাগি থকা ধূলি মাকতি, আৰু এইটো হৈছে গাৰ মলি চাবোনৰ ফেন, এইটো লিখিছোঁ বাৰীৰ চুকৰ 10 স্থানত, এইখিনি একেই হ'ব। তাৰপিছত চোৱা পৰ্যবেক্ষণৰ পৰা তোমালোকে দেখিলা যে কিছুমান বৰ্জিত পানী পুনৰ ব্যৱহাৰৰ উপযোগী হয় যদিও সকলো বৰ্জিত পানী পুনৰ ব্যৱহাৰৰ উপযোগী নহয়। আমি পৰ্যবেক্ষণটো কৰিলোঁ, কৰাৰ পিছত গম পালোঁ যে কিছুমান বৰ্জিত পানী পুনৰবাৰ ব্যৱহাৰৰ বাবে উপযোগী, কিন্তু সকলো বৰ্জিত পানী পুনৰবাৰ ব্যৱহাৰৰ বাবে উপযোগী নহয়। বৰ্জিত পানীখিনি আমি কিদৰে উপচাৰ অৰ্থাৎ পৰিষ্কাৰ কৰি পুনৰ ব্যৱহাৰৰ উপযোগী কৰি তুলিব পাৰোঁ সেই বিষয়ে বিতংভাৱে জানিবলৈ তোমালোকে পাঠ্যপুথিৰ 5 নং 18 বৰ্জিত পানীৰ কথা পাতি ভালদৰে পঢ়া, আৰু লগতে পাঠটিত থকা ক্ৰিয়াকলাপ 18.3টো মানে বৰ্জিত পানীৰ উপচাৰ কৰি চাবলৈ তোমালোকে যত্ন কৰিবা। তাৰপিছত চোৱা কি দিয়া আছে, এতিয়া তোমালোকে তলৰ প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ যত্ন কৰা। 1 নম্বৰ প্ৰশ্ন আছিল খালী ঠাইবোৰ কৰা, ইয়াত আমাক কেইটামান বাক্য দিয়া আছে, তোমালোকে সমলখন উলিয়াই লৈ চাবা, তাত খালী ঠাই দিয়া আছে, খালী ঠাইখিনি আমাক পূৰ কৰিবলৈ কৈছে। 2 নম্বৰ দিয়া আছিল পুটি জল এবিধ ডেচ আৱৰ্জনা, খালী ঠাই লিখিবা যে পুটি জল এবিধ জুলীয়া আৱৰ্জনা। 6 নম্বৰ দিয়া আছিল পুটি জলত থকা নাইট্ৰেট ফচফেট আদি বিভিন্ন ধাতুবোৰ ডেচ অশুদ্ধি, খালী ঠাই লিখিবা যে পুটি জলত থকা নাইট্ৰেট ফচফেট আদি বিভিন্ন ধাতুবোৰ অজৈৱ অশুদ্ধি। 9 নম্বৰ দিয়া আছিল পুটি জলত থকা প্ৰাণীৰ মলমূত্ৰবোৰ ডেচ অশুদ্ধি, খালী ঠাইত লিখিবা যে পুটি জলত থকা প্ৰাণীৰ মলমূত্ৰবোৰ জৈৱ অশুদ্ধি। 6 নম্বৰ দিয়া আছিল ডেচ কলেৰা টাইফয়েড আদি ৰোগৰ কাৰক, খালী ঠাইত লিখিবা যে বেক্টেৰিয়া কলেৰা টাইফয়েড আদি ৰোগৰ কাৰক। 10 নম্বৰ দিয়া আছিল বৰ্জিত পানীক উপচাৰ কৰা প্ৰক্ৰিয়াটোক ডেচ বোলে, খালী ঠাইত লিখিবা যে বৰ্জিত পানীক উপচাৰ কৰা প্ৰক্ৰিয়াটোক পুটি জল উপচাৰ বোলে। গতিকে আজি ভিডিঅ'ত ইমানেই, যদিহে ভিডিঅ'টো চাই ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, লগতে বিজ্ঞান সমাজ বিজ্ঞান হিন্দী আদিৰ ভিডিঅ' আমি মই আপলোড কৰিছোঁ, যদি তোমালোকে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত ক্লিক কৰি তোমালোকে